আজি গাহৰিটোৰ নাম হল পৰ্ক আৱাৰা বৰে বাবু ৰিক্সি হয় এখানে চচমাটো পিন্ধি লৈছো দেই গাটো বোলে ভয় লাগছে তাৰ আৰু আমাক কি কয় জানে না তোন মাংস জেংকে পানে খা খাবি বোলে আৰু খাই কিনে বোলে ঘৰত গুচি যাবি তো হাই গাইজ গুড মৰ্নিং ওয়েলকাম বেক টু মাই ইউটিউব চেনেল বগা ভাই তো গাইজ সাতাবাৰ বানৰ একদম গাৰ অৱস্থা নাই হ্যাঁ একদম জ্বৰ সর্দি গাইজ সব লাগাল তো সিৰেই মোক মই সেই দি আৰু তো গাইজ কালি মানে ৰাতি এই ইটো চলা পিন্ধি গৈছিলোঁ মানে মায়ে সব মানে চলা মাত ধুই দিছি হ্যাঁ একো চলা নাই মই পিন্ধিব লাগা এইটো চলা পিন্ধি গৈছিলোঁ গাইজ ঠাণ্ডাত মোৰ চুৰি আৰু কপি আহি কিনে জ্বৰ চৰ্দি এই ৰাতিপুৱা গাইজ কিবাকে ভাল পাইছোঁ দেই হ্যাঁ এতিয়া গাইজ মানে খানা এটা খাম বুলি ভাবিছোঁ মানে কেদাৰনাথৰ পৰা ভালে ভালে ঘূৰি আহিলোঁ গাইজ হ্যাঁ খানা এটা খাই দিওঁ দেই তো মানে জ্ঞানক ফোন কৰিলোঁ জ্ঞান মানে পাগলা উঠিছি তোক হ্যাঁ খানা খুৱাবই লাগিব বুলি তাক তো গাইজ এনেকৈ পাৰি নেকি হ্যাঁ ৱাৰে ৱা তো গাইজ একপাক অলেজা ৰ'ব মানে গাঁৱটো মানে বহুদিন অলেজা নাই যিহেতু লগ কেইটাকো লগ পোৱা নাই একপাক লগ কৰি আহোঁ হ্যাঁ তেনেকুৱা আৰু কথাত দেচোন আৰু গাইছ এইটো ৰেচিপি ভিডিঅ' হ'ব দেই বহু দিনৰ মূৰত গাইছ লগাই দিম লগাই দিম তো গাইছ মই বৰ্তমান আহিবলৈ চেঙৰাকা দোকানত আৰু চলি চলি নাই গাইছ দুজন মাত্ৰ আছে আৰু মোৰ আহোঁতে দেৰি হৈ গৈছে না অলপমান উঠোঁতে গা চা বেয়া গাইছ হা কিবাকৈ আহিছোঁ দেই তো এইফালে আছে মিনময় ভাই তো কেনে খবৰ পাতি ভাল না বঢ়িয়া একদম য়েছ য়েছ এ বঢ়িয়া বঢ়িয়া এতিয়া আহি গ'লো না টেনশ্যন নাই দেই লগ পাই থাকিম আৰু এইফালে আছে প্ৰণৱ দা দে ভাল বস্তু দিম দে এটা মন্দিৰ দিম দে সেনে কৰিব নালাগে তো গাইছ মানে জ্ঞান আছে ফোন মাৰি আছে হা মাংস খাবলৈ সি কেলেংকাৰী তো গাইছ মাংস চাংস লৈ আৰু তাতে খানা এটা খাই দিওঁ দেই সৰুকে দি আৰু গাছ যাই দেখো খৰক লাগি বগা ভাই আহি পাল ৰ'ব ইমান তাৰ আগত আহি মই ইমান দেৰি ৰখি আছোঁ আহিয়ে পোৱা নাছিল আৰু গৈছে আমি বৰ্তমান যাব আছো মাংস আনবা আৰু আমাৰ জ্ঞানৰ লুকটো চাওকচোন ঘূৰি দবং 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 ৱাৰে ৱা চচমাৰ ক'ৰ পৰা আনছা নহয় ঘৰত কিনি আছো মই পাঁচশ টকা এ বঢ়িয়া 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 আৰু এইফালে আছে ৰিকাছ ৱাৰে ৱা টেটুটো চব দেখিছে না তাৰ বহুদিনৰ মূৰত এখন বেগত তিনিটা উঠছো দেই কিবা এটা ভাল লাগি গৈছে মানে একদম ভাল লাগিছে না গিয়া ভাল লাগিছে বহুত ভাল লাগিছে মোৰ ভাল লাগিছে দেই গাইছ এই তিনিটা বন্ধুৰ যিটো এটা ইয়াৰি এই বস্তুটো বহুত মানে ৰেয়াৰ হয় গাইছ মানু ইয়েছ মই লাগে গন্ধ পাইছো মাংসৰ কি গন্ধ পাইছা মাংসৰ মাংসৰ গন্ধ হাং ৰাস্তাত অ ফুটিয়া ধৰব চলি চলো গাড়ী চলো আৰু ৰিকাছ তই যেনেকৈ চুপচাপ বহি আছা ভৱান নিচিনা হা গাৰ্লফ্ৰেণ্ড নেকি ভিডিঅ'ত অলপ মানা কৰিছে নেকি তোক মানা আছে তাৰ হা মানা কৈছে নাকি ইয়াক মানা আছে হাতী পাগলা হৈছে গাইছি ইমান ফুৰ্তি হা বিয়াখন পাতি দিম ৰ ইয়াক পাতি দি পাতি দি ঘপককে আহি গেলি খালি মাংস খাং মাংস খাং পইচা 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 দি পইচা লাগবো এশ টকা এনে মাংস চাংস নুখুৱাওঁ দে মই দেখিছা গাইছ কেনে এই স্বভাৱ আৰু তোমাৰ কাৰণে বস্তু আনিছো মই লাগিব নে নাই লাগবো দিছো ৰবা তুমি লোৱা তোমাৰ কাৰণে কেদাৰনাথৰ মূৰ্তি আচ্ছা থেংক ইউ দে ৱেলকাম ৱেলকাম থেংক ইউ বঢ়িয়া বঢ়িয়া আৰু এটা ৰিকাছৰ কাৰণে ৰিকাছ নহয় ঋষিদা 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 এইটো তোমাৰ কাৰণে তো গাইছ এতিয়া আমি মাংসটো বনাই লওঁ না কি জ্ঞান চলো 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 তো গাইছ বনাই লওঁ গাইছ মাংস চাংস বঢ়িয়াকৈ লৈ আহিলোঁ আমি এতিয়া আৰু এই বগা যে আছে আপোনালোকৰ এই বগাই বিচনাত বাগ দিছে দিয়ক গাটো বোলে ভয় লাগছে তাৰ আৰু আমাক কি কয় জানে না তোন মাংস জেংকে পানে খা খাবি বোলে আৰু খাই কিনে বোলে ঘৰত গুচি যাবি নাখাওঁ দে আৰু গাইছ মই মাংস চাংস আনি অলপমান বিচনাত বাগৰিছোঁ ৰ গাইছ হা একদম মাথাটো ধলং পলং লাগি গৈছে জ্ঞানে হয় আটাবাৰ বাৰ উঠিছে হা এনেকুৱা পাৰি গাইছ কিবা কৰিছে সি যাওঁ ৰ'ব গাইছ বেয়া কথা নাই এতিয়া ঘৰি চৰি গুচি যাব গাইছ হা বেয়া কথা হৈ যাব যাওঁ ৰ'ব মই উফ উপায় নাই দেহাটো ধলং পলং লাগি গৈছে আই
আৰু গাইছ মই আহি কিনে ইয়াক এইটো ফৰ্মত দেখাবাম বুলি ভবা নাছিলো দেই হা বাৰি ৱা ফুচফুচনি বাৰীত যায় গাছত এনেকৈ আজি ফোন কৰি আছে হা এই স্বভাৱ মই ভাবছিলো বুঢ়িয়াকে গাহৰি চাহৰি খুৱাইছে খাম মোৰ গা বেয়া খাই দে ঘুমে থাকিম তোহনো ঘৰত যাবি হা এই স্বভাৱ গাইছ মোৰে প্ৰেচাৰটো পৰ লাগ দেই সংগ্ৰাম কৰিব লাগিব মই তোক গাইছ ময়ে বনাই দিওঁ দেই গাইছ ইফালে বুঢ়িয়াকে জুই ধৰি ল'লোঁ কৰাহীটো উঠাই দিং আমাৰ হৈ গ'ল ৰেডি ছেটআপ তোক গাইছ এতিয়া মাংস চাংসখিনি ধুই লওঁ তাৰপিছত বুঢ়িয়াকে ফেলাই দিম আৰু ই মোক এনে নুখুৱাই দিয়ক মাংস খৰি ওলাবা দিছে ৰব এইবাৰ উলং ৰব খৰি আৰে কেঁচা অ' বগা কেনেহেন খৰি দিম হলিহাল দে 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 হবু দে এই হবু দে গাইছ লগ দে আৰু গাইছ আমাৰ ইফালে তেলটো গৰম হৈ গ'ল পিঁয়াজখিনিৰ পৰা ৰঙচুৱা হৈ গ'ল এতিয়া গাইছ আমি গাহৰিখিনি দিয়াহে কথা আৰু তো গাইছ আজি গাহৰিটোৰ নাম হ'ল পৰ্ক আৱাৰা কাৰণ এই গাহৰিটো বহুত ডলাৰ বগৰি আছিল তো সেইকাৰণে নামটো দিছো ক'ত যা হাও অ খাক এইবাৰ কাই বনাব এ আই আই গুচি গেল দেই কি কৰো এইবাৰ কওকচোন মই বনাব লাগিব দিয়ক জুই চুই উঠিব নোৱাৰি গুচি গেলি কি হ'ব ইয়াৰ লগত এই বগাই কয় এবাৰ গেল অ বগা ক'ত গেলি আই হ কি কৰি আছা তই চিক্ৰেট মছলা তই গোবৰ মিক্স কৰব সিদিনা শিখৰ মিক্স কৰিছিল এনেকে খাব পাৰে কাবাই হা মাৰব পেটৰ খুক চুক কৰি পাগলা আৰু গাইছ ইফালে বুঢ়াকে মাংসটো ধুনীয়াকে ফ্ৰাই হৈ গৈছে কালাৰটো আহিছে আৰু লাহে লাহে মছলাটো দিয়া নাই না মেইন চিক্ৰেট মছলাটো আৰু গাইছ মই যিহেতু গাটো বেয়া মই জ্ঞানক দায়িত্বটো দি দিওঁ জ্ঞান তুমি মোৰ চকীখনত বহা ঠিক আছে আৰু মই অলপ শুই আহো দেই মই অলপ পিছত আহি আছো ঠিক আছে ভালকৈ বনাবি দেই ঠিক আছে খাব পৰা হ'ব লাগিব কিন্তু তোক গাইছ মই অলপ শুই লওঁ ৰ'ব তোক গাইছ অলপমান টোপনি মাৰি আহিলো দেই মই আৰু জ্ঞানে বা কি কৰিছে জ্ঞান বাকী হ'ল না নাই অ' চিগাৰেট মছলাটো দিয়া নাই এ মই দিওঁ ৰ এ বঢ়িয়া বঢ়িয়া তোক চিগাৰেট মছলা দি দিওঁ দেই অৰে ৱা এইখিনিয়ে মেইন সোৱাদটো আনব বঢ়িয়া বঢ়িয়া আৰু গাইছ ইফালে পাইছে 4:20 আমাৰ ফাইনেলি মাংসটো হ'ল দে গাইছ হা কালাৰ চাওক গাইছ কালাৰ ৱাৰে ৱাহ তোক গাইছ এতিয়া বুঢ়াকে ডাইনিঙত লৈ যাওঁ আৰু খাং গাইছ নৰি দেই বহুত টাইম হ'ল মোটামুটি মোটামুটি গাইছ 5 ঘণ্টামান গেলাই হা এনেকৈ পাৰি নেকি গাইছ দেহাৰ অৱস্থা নহয় গৈছে এনেই মোৰ বেমাৰ হা খানা চানা গাইছ এনেকৈ পাতা নহ'ব আৰু জ্ঞান আজিৰ পৰা খানা চানা নাই দেই এনেকৈ সদায় সদায় এনেকৈ নাইভি খাবা তোক গাইছ খাই লওঁ দেই আৰু গাইছ ইফালে আমাৰ মাংস ভজা হৈ গ'ল আৰু কৰাহীত অলপমান আছে মানে লাগিলে খাম তো জ্ঞান মাৰি দি মই এটা বাইট খাইছোঁ ৰ খাইছোঁ খাইছা কেনে পোৱা তই এতিয়া কেনে হৈছে মজা মজা মাৰি দি মাৰি দি মাৰি দি তে গাইছ খাই ল'ম দে আৰু গাইছ ক'বা গেলি মোৰ জীৱনত ৰোমাঞ্চ চমাঞ্চ নোহোৱা হৈ গৈছে আই হা গান শুনা এটা বস্তু নাই মোৰ না হেডফোন আছে না বক্স আছে ইটোও গাইছ বেয়া হৈছে এইটোও বেয়া হৈছে তুই মানে জ্ঞানক এইটো ভাল কৰবা দিম জ্ঞান এইটো বুঢ়াকে লৈ যাবি দোকানত দি দিবি আৰু যিমান পইচা লাগে মই দি দিম গুগল পে' কৰি ধুনীয়াকৈ লৈ যাবি দেই এই দিম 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 তো গাইছ আমাৰ খাটা বুঢ়াকে হৈ গ'ল আৰু বস্তু ইয়াক নিবা দিম তো গাইছ মানে গান চান নহ'লে জীৱনটো জীয়াই ভাল নালাগে না গাইছ গান লাগে জীৱনত তই ভালকৈ যাবি দে তই যাবি বাই বাই আকৌ লগ পাম দিয়া দিয়া তো গাইছ আজি ভিডিওটো ইমানখিনি আছিল আৰু বেছি বকি নাথাকোঁ তো যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাৰ কৰিব গাইছ তো এতিয়াৰ পৰা নতুন নতুন ব্লগ আহি থাকিব সদায় ডেইলি ব্লগ গাইছ তো এয়াই আৰু তো আজিলৈ বাই বাই গুড নাইট